So it is 0 to 100 miles. So today our sort of second key is N250 ne F250 pura full 220 old up. Sound moja ase, indicator position ase, timing ase, fuel ase, kilometers. So my first review, my first ride. As smooth dekhun bike khon. So amar Jorhator main highway e posa ke bahut smooth de traffic or okman cholai lom eto town area pore aru so town ot cholam tar pisot olop highway jam power figures to baki internet ot to paye jay mo jiman paro siding मैंने साया हाँ ना मैं निज़ोर राइड रिव्यू तो दियो और क्लच तो बहुत पतला है वन फिंगर यूज़ करो पाएगो मैं तो वन फिंगर इमान यूज़ तो नहीं है मुखरान इमान पतला नहीं है जे सो ऐसे जा पूजा मंदिर पालोगे मैंने तो आज हम क्लच हो सके बहुत पतला रे ओपा ठंडा वाला बैग उसे यार नोटों डोमिनोस पुलिस है, हाँ? क्यों ऐसा? बाईपास दी उलाये वो कैसे ना क्या? ब्रेकिंग में बहुत भाल और पिकअप रेगुलर Horn to agot ke bhal korile. Agor horn bo olop light type asile. Hosa ke sota ke doka nohoy. Downot cholabole to bohiya. Position to moja ase. Imanu down nohoy. Sound mane bass ase de agot ke exhaust to. Braking माने मो ऐता finger just slide की touch कोई सुहे, front brake तो मजा आसे, तो इतने SBT पालो ही, ये one finger, wow, Bajaj, proud of you, back और brake तो command down है, Bajaj के लिए जाना है तो ब्रेक तो अकमान पतला है इंस्टेंट मजा हैंडल पोजिशन तो ভাল লাগিছে रे ब्रेकिंग माने गस डोमिनर तो এনেকা ब्रेकिंग है आजिकाली गरु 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 Okay, bye bye. So it's a bypass or common solar solo. Tommy Dunia like it. So it's all a bad patch. So Pala solar volume, the hair compound suspension to Moses. बाईपास उठिलो অকণমান যদি স্ট্রেচ পাওঁ টপ স্পিড এটা বনাই চাব লাগিব। মজা আছে রে, আগতে ইয়াত ক'বাত ভিডিঅ'টো বনাব লাগিব হয় আগলৈ। মানি গৈছোঁ বাজাজ, ভাল লাগিছে চলাই। ইয়াত ৰখি পিনে অকণমান হেৰি কৰি ল'ব পাৰিম, ডিলাৰ মানুহ বহুত থাকে ন। চ' ইয়ালৈ আহিছোঁ, অকণমান ৰৈ লওঁ, তো বাইকৰ অভাৰভিউ এটা দিম। ঠিক আছে, চ' এইখন হ'ল F-250খন, পুৰা ডিজাইনটো ধুনীয়া আছে ৰে। বহুত দিনৰ পৰা চাই আছিলোঁ নেটে চেটে, বাট আজি চাইছোঁ নিজে চকুৰে, ভাল লাগিছে। তো কালাৰ স্কিমটো বহুত ধুনীয়া, এইটো কালাৰ বহুত মজা লাগিছে দেই। বেক চাইডটো এইটো টেইল টাইডি এইটো খুলিব পাৰি, এইটো দিলে ভাল, ৰিমুভেল কৰিব পাৰে। মাডগাৰ্ড দিছে এক্সট্ৰা, এক্সজষ্ট ডমিনাৰ টাইপৰ দিছে। ইঞ্জিনৰ কালাৰ সলাই দিলে, ইঞ্জিনৰ পৰা বহুত বেলেগ ধৰণৰ অলপ ব্ৰঞ্জ টাইপৰ দি দিছে। আৰু ব্ৰেক ছিষ্টেমটো এইটো কি গেৰিমিকা কিবা এটা হয়, এইটো ABS দিছে। তো এতিয়া 0 to 100 মাৰি চাম। Oh, that was fast. মানে বহুত ইম্প্ৰুভ কৰিলে আৰু এইটো ইঞ্জিন পুৰা সলনি কৰি দিলে ন, সেইটো কাৰণে বেছি ভাল লাগিছে। অঁ হ'ব, একো নাই। পিছফালে বহি কেনেকুৱা পাইছা? কমফৰ্ট আছে ন? টপ স্পীড 100 0 to 100 এটা মাৰি চালোঁ, কাৰণ আমাৰ ইয়াত এনেকা। অঁ মোৰ 400 আছে, তো একদম আগৰ ফোন। অঁ অঁ চ' ইয়াত মানে তেনেকৈ হেৰি নাই, বাট অঁ খালি এইটো পজিশ্যনটো বেলেগ হ'ব, এই হেণ্ডেলৰ পজিশ্যনটো বেলেগ। এইখন হল F-250 ফেৰিং, মানে ফুল আৰু 220 অলপ আপগ্ৰেড কৰা নিচিনা হৈছে বাইকখন। সঁচাকৈ বহুত স্মুথ, ছিটিংটো বহুত কমফৰ্ট আছে দেই। পালচাৰ ছিটবোৰ আগতকৈ বহুত ভাল কৰিলে, অকল এইখনতে বুলি নহয় 220 ডমিনাৰ চমিনাৰ চবতে ভাল কৰিলে। নতুন ডমিনাৰখনৰ এতিয়া টেষ্ট চাই নাই, বাট মই ভিডিঅ' চাওঁ, পাৰিলে দি দিম। পাৱাৰ ফিগাৰ্ছটো মই তেনেকৈ নকওঁ, মই জাষ্ট আগতেও কওঁ, মই জাষ্ট নিজৰ ৰাইড ৰিভিউটো দিওঁ। আৰু চলাই বহুত ভাল লাগিছে, মানে সঁচা কৈছোঁ। যদি কোনোবা বিগিনাৰ হয়, ভাল 250cc আৰু বাজাজত মানুহটো পূৰা কি কয় ট্ৰাষ্ট কৰিব পাৰে। আৰু আৰু এটা এফৰ্ডেবল প্ৰাইজত দিছে, প্ৰাইজিঙৰটো কৈ দিম মই। তো মোৰ ফালৰ পৰা ইয়েছ, এইখন ল'ব পাৰে দেই। মানে ফেৰিঙত অকণমান যদি হাফ ফেৰিং টাইপৰো লাগে আৰু এনেকুৱা ফুল পাৱাৰ থকাও বাইক লাগে, সঁচাকৈ দৰকাৰেই নহয়। সঁচাকৈ যিটো স্মুথ ইঞ্জিন বনাইছে নহয়, মানে গিয়েৰ ইণ্ডিকেটাৰটো ভাল লাগিছে, সৰুকৈ দিছে বাট ষ্টিল। আৰু ইয়াত ডিষ্টেঞ্চটো দেখাই থাকে চাগে, আৰু টাইমটো আছে ইয়াত স্পীডোমিটাৰ, এইটো অড'মিটাৰ, এইটো ফিউল, টাইমটো দেখাব। এতিয়া লাহে লাহে যাওঁ, বাইপাছত ফালি আহিলোঁ ন, তো এতিয়া লাহে লাহে যাই ভাল হ'ব, কাৰণ বেছি দূৰ নাই। ট্ৰেফিকত অলপ টেগলিং কৰিবতো লাগে ন, চ' তাকে চাওঁ ইঞ্জিনটো হিট হয় নাই। এতিয়া 3 নম্বৰ গেয়াৰত আছোঁ, 30-40 আৰামত গৈ আছোঁ। নম্বৰটো লগাই চাব লাগিব, স্পীড ব্ৰেকাৰটো পাৰ হৈ লওঁ। ব্ৰেকিংটো বহুত ভাল লাগিছে দেই, আচ্ছা। গিয়েৰৰ আগতে যোনটো বাজাজৰ এটা চাউণ্ড থাকে ন ডমিনাৰত, সেইটো এখনত নাই, সেইটো ভাল লাগিছে। মানে গিয়েৰটো বহুত স্মুথ হয়, আৰু এইটো চক 1 ফিংগাৰ গিয়েৰ ইউজ। সঁচাকৈ চলাই ভাল লাগিছে, বহুত দিনৰ পিছত বেলেগ বাইক চলাইছোঁ, বাট এনেকুৱা আনকমফৰ্টেবল লগা নাই, বা হেণ্ডেল চেণ্ডেল একো লগা নাই, বাজাজৰ বাইক চলোৱাৰ নিচিনা লগা নাই। ছিৰিয়াছলি ক'বলৈ গ'লে বহুত স্মুথ লাগিছে। অল থেংকছ টু মাই ফ্ৰেণ্ড নয়ন, বাজাজ। তাৰ কণ্টেক্ট নম্বৰ দি দিম, তাক কণ্টেক্ট কৰি ল'ব টেষ্ট চাইড লাগিলে। আৰু বাকী আহিব যোৰহাটৰ যদি কোনোবা চাই আছে, ল'ব পাৰে, ইণ্টাৰেষ্টেড হয়। অফাৰ চফাৰো দি থাকে ধেৰ কিবা কিবি, সেইবোৰ অলপ ডিটেইল কৰাই দিম। অ' মেনুভাৰিং বেয়া চালে, ব্ৰেকিং 1 ফিংগাৰ এনেকৈ চুলেই হৈ যায়। তো অভাৰঅল মই চাবলৈ গ'লে F-250 প্ৰাইজিংটো হিচাপত, প্ৰাইজিং মানে নতুন 250 ছেগমেণ্টত এইটো বহুত ভাল পাইছোঁ দেই মই। ডিউক চিউকবোৰ মানে কি হয়, তাহাঁতৰ অকণমান হেৰিটো বহুত হাই আছে, টপ এণ্ড নহয়, চৰি, শ্বৰ্ট পিকাটো বহুত ফাষ্ট। এইখনৰ তেনেকুৱা একো নহয়, পাৱাৰ পূৰা মিনিমাম, একদম লিনিয়াৰ টাইপৰ, পূৰা একদম ঝাটকা দি নিদিয়ে। এনেকুৱা বাইক হ'ব লাগে, বনাব লাগে। বাজাজে বহুত ভাল কাম কৰিছে, আৰু লৈছেও দেই, আমাৰ যোৰহাটত লৈছে, বহুতে লৈছে, নোলোৱা নহয়। তো এতিয়া তৰ্জন পালোহি, আই মিন ডিলাৰটো পামহি। তো আফটাৰ এ লং টাইম টেষ্ট চাইড ভিডিঅ' বনাইছোঁ, বহুত মানে কিছুমানে বিচাৰি আছিলে। চ' ডিজে ইজ বেক অন ট্ৰেক, চ' ৰেডি থাকা, যিমান পাৰোঁ টেষ্ট ৰাইডৰ ভিডিঅ' যোনে যোনে দিয়ে, বা লগৰ কাৰোবাৰ কিবা কিবি এনেকুৱা বাইক পালে নতুন, টেষ্ট ৰাইড ভিডিঅ' বনাই দিম। চ' এয়া বাজাজ ডিলাৰ।